বিচাৰে মানে অনুসাৰে গ্ৰহতে আমাৰ নিজৰ গ্ৰহ সম্পৰ্কও আছে মানে চোৱা লগা কথা সম্পৰ্কও আছে তেনেকুৱা সম্পৰ্ক আৰু অনুসাৰ গ্ৰহ গোটেইখিনিকে মানে ক'বই লাগিব আৰু লগতে শুনাশুনি এই ৰেংক পাবৰ কাৰণে শুনাশুনি মই নিজৰ পঢ়াতে মানে গ'লো যিহেতুকে বাৰটা বজালৈকে প্ৰগ্ৰেম হ'ল প্ৰত্যেকটো শুনাশুনি এনেকৈ শুয়ে থাকে চাগে মানুহ বাৰটা বজালৈকে গ'লো তাৰপিছত লাহেকৈ বাইকখন চলোঁ গেটৰ ওচৰলৈ বাইকবিলাক খেট খেট মানে কি ডিজিটেলে মাত দি আছে অলপ ভাল কৰিবলৈ সময়ে পোৱাই ইমানেই মানে মানে দহ তাৰিখৰ প্ৰগ্ৰেমৰ কাৰণে ইমানেই মানে প্ৰমোশ্যনেল প্ৰগ্ৰেম কৰি থকা হৈছে আৰু লগতে মই বাৰটা বজাত তোমালোকে বহা কি কয় আজি নাই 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 গুৱাহাটী বুলি বনাই হয় কি হয় লাহেকৈ দহখন খেলি খাই চাইছোঁ যোৱা মোৱা আৰু ইমান ৰাতিনো খেলি যোগান লাহেকৈ মই বাইকখন লৈ আকৌ মই ঘৰলৈ ধৰি মেলি যিহেতু ঘৰখন আছে যে ৰাতি বাৰটা এঘাৰ বা দুটা বজাতো মোৰ কাৰণে ঘৰখন খোলা আছে গৈ পেলাই মাক জগালোঁ লাহেকৈ মায়ে গৰম ভাত ইমান প্ৰেচাৰ দিছে আলুগুটি এটা দি বনাই দিছে খাইছোঁ শুইছোঁ ৰাতিপুৱা সোনকালে গা ধুইছোঁ আকৌ নটা বজাত আকৌ টিপাত গৈছোঁ আকৌ সেইদিনাখনেও গৈছে চাৰি কাৰণে কিমান সেইদিনাখনি যেতিয়া থাকি এটা দিবলৈ গায়ন সত্ৰত গ'লো আৰু ঠিক হৈ আছে